নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল, লগতে মোৰ আই মাতৃসকল, কেনে আছে আপোনালোক? আজি আমি কথা পাতিম মূৰৰ ওকণি আৰু লিখৰ বিষয়ে। বহুত মহিলা বা ছোৱালীসকলৰ মূৰত ওকণি বা লিখ হয়, আৰু যাৰ বাবে কেতিয়াবা ছোৱালীসকলে চুলি বান্ধিলেও দেখা যায়, যাৰ বাবে ছোৱালীসকলে বা মহিলাসকলে বহুত লাজ পাব লগা হয়। বহুত মহিলা বা ছোৱালীসকলৰ চুলি দীঘল হোৱাৰ কাৰণেও মূৰত ওকণি বা লিক হয়। আজি মই আপোনালোকৰ ওচৰত এনেকুৱা কেইটামান ঘৰুৱা উপায় বিষয়ে ক'ম, যাৰ সহায়েৰে আপোনালোকে এদিনতে মূৰৰ ওকণি আৰু লিক নাইকিয়া কৰিব পাৰিব। আহক তেনেহ'লে বেছি দেৰি নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। 1 নম্বৰতে নহৰু আৰু নেমুৰ ৰস। আপোনালোকে 4 ফুটমান নহৰু ল'ব আৰু আপোনালোকে 2 চামুচমান নেমুৰ ৰস ল'ব। তাৰ পিছত আপোনালোকে সেই নহৰু ভালদৰে খুন্দি ল'ব, তাত আপোনালোকে নেমুৰ ৰস মিহলাই এটা পেষ্ট বনাব। সেই পেষ্ট বনোৱাৰ পিছত আপোনালোকে মূৰত ভালদৰে লগাই ল'ব, গুৰিত ভালদৰে লগাই ল'ব। তাৰপিছত আপোনালোকে ভালদৰে চুলি মাছাজ কৰিব। আপোনালোকে 1/2 ঘণ্টামান চুলি মাছাজ কৰিব। তাৰপিছত আপোনালোকে ঠাণ্ডা পানীৰে মূৰখিনি ধুই দিব আপোনালোকে শ্বেম্পুৰে। চাব, আপোনালোকে এনেকুৱা কৰিলেও আপোনালোকৰ যি মূৰৰ ওকণি বা আপোনালোকৰ লিক হৈছে আপোনালোকৰ এদিনতে নাইকিয়া হৈ যাব। 2য়তে ভিনেগাৰ আৰু নিমখ। আপোনালোকে ভিনেগাৰ ল'ব। ভিনেগাৰ আপোনালোকে বজাৰত সহজলভ্যভাৱে আপোনালোকে পাই যাব। আপোনালোকে অলপমান ভিনেগাৰ ল'ব, তাত অলপমান নিমখ মিহলাব, তাৰে আপোনালোকে এটা পেষ্ট বনাব। পেষ্ট বনাই আপোনালোকে মূৰত ভালদৰে লগাব। তাৰপিছত আপোনালোকে 20 মিনিটমান মূৰত লগাই থ'ব। তাৰপিছত আপোনালোকে শ্বেম্পুৰে মাথাখিনি ধুই দিব। আপোনালোকে এনেকুৱা কৰিলেও চাব আপোনালোকৰ যি মূৰৰ ওকণি হৈছে বা আপোনালোকৰ ৰিক হৈছে আপোনালোকৰ একেবাৰে নাইকিয়া হ'ব। 3য়তে ফণী। আমি যি চুলি চুচিবলৈ ব্যৱহাৰ কৰোঁ ফণী, সেই ফণী চাফা কৰি ৰাখিব লাগে, কাৰণ আমি সেই ফণীৰে চুলি চুচোঁ। কাৰণ ফণী লেতেৰা হ'লেও আমাৰ মূৰত ওকণি বা লিক হয়, সেইকাৰণে ফণীও চাফা কৰি ৰাখিব লাগে। 4থতে ভেচলিন। আমি যি ওঠৰ কাৰণে ভেচলিন ব্যৱহাৰ কৰোঁ, সেই ভেচলিনো আপোনালোকে ল'ব পাৰে। আপোনালোকে ৰাতি শোৱাৰ সময়ত ভেচলিন ভালদৰে মূৰত লগাই ল'ব। তাৰপিছত আপোনালোকে নেক্সট দিনা ৰাতিপুৱা শ্বেম্পুৰে মাথাখিনি ধুই দিব। আপোনালোকে এনেকুৱা কৰিলেও চাব আপোনালোকৰ যি মূৰৰ ওকণি বা আপোনালোকৰ লিক হৈছে আপোনালোকৰ একেবাৰে নাইকিয়া হ'ব। 5থতে পিঁয়াজ। আপোনালোকে 3টামান পিঁয়াজ ল'ব। তাৰপিছত আপোনালোকে সেই পিঁয়াজখিনি আপোনালোকে কাটি ল'ব। কাটি কিনে আপোনালোকে মিক্সিত গুড়া কৰি ল'ব। গুড়া কৰি আপোনালোকে তাৰে ৰস ওলাই আপোনালোকে মাথাত ভালদৰে লগাই ল'ব মূৰত। এনে লগাই মানে আপোনালোকে 1/2 ঘণ্টামান থ'ব। তাৰপিছত আপোনালোকে শ্বেম্পুৰে মাথাখিনি ধুই দিব। আপোনালোকে এনেকুৱা কৰিলেও চাব আপোনালোকৰ যি মূৰৰ ওকণি বা লিক হৈছে আপোনালোকৰ একেবাৰে নাইকিয়া হ'ব। 6থতে নিমৰ পাত। নিমৰ পাতক বনৌষধি বুলিও কোৱা হয়। আপোনালোকে 10-12টামান নিমৰ পাত ল'ব। তাৰপিছত আপোনালোকে ভালদৰে নিমৰ পাতখিনি পিহি ল'ব। পিহি লৈ আপোনালোকে মূৰত ভালদৰে লগাই ল'ব, গুৰিত ভালদৰে লগাই ল'ব। যিখিনি ঠাইত আপোনালোকৰ ওকণি লিক হৈছে তাত ভালদৰে লগাই ল'ব। তাৰপিছত আপোনালোকে সেই মূৰত আপোনালোকে 1/2 ঘণ্টামান লগাই থ'ব। লগাই থোৱাৰ পিছত যেতিয়া আপোনালোকৰ মূৰখিনি শুকাই যাব, তাৰপিছত আপোনালোকে ঠাণ্ডা পানীৰে মূৰ ধুই দিব। এনেকুৱা কৰিলেও আপোনালোকৰ যি মূৰৰ ওকণি আৰু লিক হৈছে আপোনালোকৰ নাইকিয়া হ'ব। 7থতে তুলসী পাত। তুলসী পাতে আমাৰ কাহো ভাল কৰে, আমাৰ চৰ্দিও ভাল কৰে, লগতে আমাৰ যদি মূৰৰ ওকণি হৈছে বা লিক হৈছে সেইটোও ভাল কৰে। আপোনালোকে 10-12টামান তুলসী পাত ল'ব। লৈ আপোনালোকে ভালদৰে খুন্দি ল'ব। খুন্দি লৈ তাৰে এটা পেষ্ট বনাই আপোনালোকে মাথাত ভালদৰে লগাই ল'ব। লগাই থৈ আপোনালোকে 20 মিনিটমান লগাই থ'ব। তাৰপিছত আপোনালোকে 20 মিনিট হোৱাৰ পিছত আপোনালোকে ঠাণ্ডা পানীৰে ভালদৰে মাথাখিনি ধুই দিব। আপোনালোকে এনেকুৱা কৰিলেও চাব আপোনালোকৰ যি মূৰৰ ওকণি বা লিক হৈছে আপোনালোকৰ একেবাৰে নাইকিয়া হ'ব। 8থতে গোলমৰিচ আৰু দৈ। আপোনালোকে
অলপমান গোলমৰিচৰ পাউডাৰ ল'ব আৰু আপোনালোকে আধা বাতিমান দৈ ল'ব। তাৰে এটা ভালদৰে পেষ্ট বনাই ল'ব। পেষ্ট বনাই আপোনালোকে মূৰত ভালদৰে লগাই মাছাজ কৰিব আধা ঘণ্টামান। আধা ঘণ্টা থোৱাৰ পিছত আপোনালোকে চেম্পুৰে মাথাখিনি ধুই দিব। এনেকুৱা কৰিলেও চাব আপোনালোকৰ যি মূৰৰ ওকণি হৈছে বা লিক হৈছে বা আপোনালোকৰ মাথাত লেতেৰা হৈছে আপোনালোকৰ একেবাৰে নাইকিয়া হ'ব। যদি আপোনালোকৰ মূৰৰ ওকণি বা লিক হৈছে তেন্তে এই হোম ৰেমিডিজটো আপোনালোকে নিশ্চয় এপ্লাই কৰিব, চাব আপোনালোকে সুফল পাব। আজিৰ ভিডিঅ'টোত ইমানেই। মই কালিলৈ আপোনালোকৰ ওচৰত আন এটা ভিডিঅ' লৈ আহিম। তেতিয়ালৈ আপোনালোকে ভাল হওক আৰু সুস্বাস্থ্য হৈ থাকক। ধন্যবাদ।